নমস্কাৰ। ইউটিউব চেনেল এটা কেনেকৈ খুলিব, ইউটিউবত প্ৰফাইল কি দিব, ইউটিউবত বেনাৰ কেনেকৈ লগাব, বা যদি আপুনি নাজানে যে ইউটিউব চেনেলটোত কি নাম দিব, ইউটিউবত কিহৰ ওপৰত ভিডিঅ' বনাব, মই আজি এই সকলোবোৰ ক'বলৈ ওলাইছোঁ। আপোনালোকে জানে যে ইউটিউব চেনেল এটা খুলিবৰ কাৰণে আপোনালোকক জিমেইল লাগে, আৰু এণ্ড্ৰইড ফোন এটা চলাবৰ কাৰণে জিমেইলটো অতি গুৰুত্বপূৰ্ণ বা দৰকাৰী। মই সেইখিনি আজিৰ এই ভিডিঅ'টোত নকওঁ। মই জাষ্ট ক'ম যে ইউটিউব চেনেলটো আপোনালোকে কেনেকৈ খুলিব, ইউটিউবত কেনেকৈ সহজ আৰু শুদ্ধ প্ৰফাইল পিকচাৰ, বেনাৰ লগাব আৰু ডেছক্ৰিপশ্যন লগাব। এই বেনাৰ, প্ৰফাইল আৰু ডেছক্ৰিপশ্যনে আপোনালোকে ছাবস্ক্ৰাইবাৰ পোৱাত বহু বেছি সহায় কৰে। আপোনালোকে যেতিয়া ইউটিউবটো খুলিব তেতিয়া আপোনালোকে কি দেখা পায়, এনেকুৱা প্লাছ চিন এটা দেখা পায় আৰু ইউ বুলি এটা দেখা পায়। এই প্লাছ চিনটোত ক্লিক কৰিলে আপোনালোকে ভিডিঅ'সমূহ আপলোড কৰিব পাৰে, হয়নে? তো এইটো জানে। তাৰপিছত যিটো ইউ বুলি অপশ্যন থাকে, সেই ইউ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দেখা পাব যে এনেকৈ এটা দেখা পায়, আৰু ক্ৰিয়েট বুলি য'ত আছে, ক্ৰিয়েট বুলি যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে আপোনালোকে কি দেখা পায়, ভিডিঅ'সমূহ আপলোড কৰিব পাৰে। আৰু যিটো কলমৰ চিন আছে, সেই কলমৰ চিনটোত যদি ক্লিক কৰোঁ তেতিয়াহ'লে আপোনালোকে এনেকৈ দেখা পায়। ইয়াত আপোনালোকে দেখা পাইছে, মই এইটো এক্সাম্পল হিচাপে দেখাইছোঁ। ইয়াত এটা সৰু চিন দেখা পায়, তাত আপোনালোকে প্ৰফাইলটো আপলোড কৰিব পাৰিব, ইয়াত বেনাৰখন আপলোড কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ ইউটিউব চেনেলৰ নাম, তাৰপিছত হেণ্ডেলটো নিজে নিজে চিলেক্ট হৈ যাব। তাৰপিছত ডেছক্ৰিপশ্যন কি দিব, মই আপোনালোকক কৈ আছোঁ যে কেনেকৈ শুদ্ধ নাম আপোনালোকে বাছনি কৰিব আপোনালোকৰ ইউটিউব চেনেলৰ কাৰণে। যদি শুদ্ধ নাম আৰু ডেছক্ৰিপশ্যন আৰু প্ৰফাইল পিকচাৰ নাথাকে তেতিয়াহ'লে ইউটিউবত গ্ৰ' কৰিব নোৱাৰিব। প্ৰথমতে আপোনালোকে এই প্লে' ষ্ট'ৰৰ পৰা ChatGPT বুলি এটা এপছ পায়, সেইটো ডাউনলোড কৰিব। এই ChatGPT এপছটো বহু বেছি সহায় কৰিব আপোনালোকৰ ইউটিউব জাৰ্ণিটোত। আপোনালোকে তাত গৈ ইয়াত এনেকৈ লিখিব পাৰে। প্ৰথমতে ইংলিছত লিখিব, যদি আপোনালোকে অসমীয়াত লিখিব কথা নাই, অসমীয়াতো আহি যাব। মই ইংলিছত লিখিছোঁ যে ৰাইট 10 ইউটিউব চেনেল নেম বেছড অন ডেন্স। মই ডেন্স কৰি ভাল পাওঁ, সেইকাৰণে মই ডেন্সৰ নামত এটা ইউটিউব চেনেল খুলিব বিচাৰোঁ, আৰু মই এনেকৈ লিখি তাত চাৰ্চ কৰি দিম। এই ChatGPT কি কৰিব, মোক 10টা ইউটিউব চেনেলৰ নাম এনেকৈ লিখি দিব। ইয়াৰ ভিতৰত কোনটো ভাল লাগিছে আপোনালোকে নিজে বাছনি কৰক। মোৰ যিটো 4 নম্বৰ আছে, বিটবক্স বুলি আছে, বিটবক্স ডেন্স ক্ৰিউ, সেইটো ভাল লাগিছে। মই সেইটো চিলেক্ট কৰি মই গুগল ট্ৰেন্সফাৰত যাই, মানে গুগল ট্ৰেন্সলেটৰত যাই মই চিলেক্ট কৰি এই যিটো নাম বিটবক্স ডেন্স ক্ৰিউ বুলি, সেইটো মই চিলেক্ট কৰি ল'ম। চিলেক্ট কৰি লৈ মই ইউটিউবত যাম। ইউটিউবত যাই মোৰ চেনেলটোৰ নামটো মই চেঞ্জ কৰি দিম। নেম যিটো আছে তাত মই আগৰ নামটো কাটি দিম। কাটি দি বোলে বিটবক্স ডেন্স ক্ৰিউ বুলি লিখি মই ছেভ কৰি দিম। ছেভ কৰি দিলে কি হ'ল, মোৰ যিটো চেনেল আছে সেই চেনেলৰ নামটো মোৰ চেঞ্জ হৈ গ'ল। দেখিছে নহয়, ইয়াতে চেঞ্জ হৈ গ'ল। নামটো অলপ ভাল লাগিছে নাই, বিটবক্স ডেন্স ক্ৰিউ, অলপ বেলেগ টাইপৰ নাম। তাৰপিছত আকৌ ChatGPTত যাম। ChatGPTত যাই মই কি কৰিম, এবাৰ মোক লাগে ডেছক্ৰিপশ্যন। ডেছক্ৰিপশ্যনটো বহুত মানুহে কি কৰে, ইউটিউব চেনেলৰ আপোনালোকৰ চেনেলটোৰ ভিতৰত যায় ডেছক্ৰিপশ্যনতনো কি লিখিছে চেনেলটোৰ, সেইখিনি বহু মানুহে চায়। যদি আপোনালোকে কিবা কিবি ডেছক্ৰিপশ্যন লিখি দিয়ে, প্ৰফেশ্যনেল যেন নালাগে, তেতিয়াহ'লে মানে কি কৰে, ছাবস্ক্ৰাইব নকৰে। আৰু যদি আপোনালোকে ChatGPTত যায় এনেকৈ ডেছক্ৰিপশ্যন বুলি লিখি দিয়ে, আহি গ'ল। জাষ্ট আপোনালোকে কপি কৰক, কপি কৰি ইউটিউবত যাওক। ইউটিউবত গৈ এই যিটো কলম চিন আছে, কলম চিনটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব যে আপোনালোকৰ যিটো ডেছক্ৰিপশ্যন সেইটো চেঞ্জ কৰিব পাৰে। ইয়াত আপোনালোকে ডেছক্ৰিপশ্যনত যিখিনি কপি কৰিছিল সেইখিনি কপি কৰাখিনি ইয়াত দি দিয়ক, আৰু ছেভ কৰি হৈ গ'ল আপোনালোকৰ যিটো ডেছক্ৰিপশ্যন, সেইটো প্ৰফেশ্যনেল টাইপ হৈ গ'ল। আপোনালোকৰ চেনেলটো অলপ দেখাতেই কিবা বেলেগ টাইপ লাগি গ'ল এতিয়া, হয় নহয়? তাৰপিছত আপোনালোকৰ নাম হ'ল, ডেছক্ৰিপশ্যন হ'ল, এতিয়া আপোনাক লাগে প্ৰফাইল পিকচাৰটো আৰু বেনাৰটো। এতিয়া আপোনালোকে ভিডিঅ' আপলোড কৰিলে আপোনালোকৰ যিটো চেনেলত মানুহ আহিব, চেনেলত মানুহ আহি দেখিলে আপোনাৰ চেনেলটো অলপ বেলেগ টাইপ লাগিব, হয়নে নহয়? চ' তাৰ কাৰণে আপোনালোকে বেনাৰ আৰু যিটো আপোনাৰ লগো হ'ব, তাৰ কাৰণে আপোনালোকে ইউজ কৰক কেনভা। কেনভাত গৈ আপোনালোকে লগো বুলি চাৰ্চ কৰিলে আপোনালোকে এনেকৈ বিভিন্ন ধৰণৰ পাই যাব। মোৰ যিটো BC বুলি আছে সেইটো মোৰ ভাল লাগিছে, কাৰণ মোৰ চেনেলটোতো কি আছে, ডেন্স ক্ৰিউ, হয়নে নহয়? চ' এই যিটো B আছে সেই Bটো চেঞ্জ কৰি মই D কৰি দিম। D কৰি দিয়াৰ লগে লগে কি হ'ব, ডেন্স ক্ৰিউ DC, অলপ দেখা নাই আপোনালোকে কি একদম পূৰা প্ৰফেশ্যনেল টাইপ লাগি গৈছে, হয়নে নহয়? আৰু যিটো আছিল সেইটো মই চেঞ্জ কৰি কি কৰিম, ডেন্স ভিডিঅ' বুলি দি দিম। এতিয়া কি হ'ল, চেনেলটো যিটো আছে সেইটো মোৰ পূৰা প্ৰফেশ্যনেল টাইপ লাগি গৈছে, হয়নে নহয়? তো আপোনালোকেও এনেকৈ কেনভা ইউজ কৰি লগো বনাওক। তাৰপিছত লাগিল মোক কি, ইউটিউবত এখন বেনাৰ লাগিল। ইউটিউবত বেনাৰ লাগে কাৰণে মই কি কৰিম, ইউটিউব বেনাৰ বুলি চাৰ্চ কৰিম, আৰু ইউটিউব বেনাৰ বুলি চাৰ্চ কৰাৰ পিছত দুনিয়াৰ আহি যাব এনেকৈ ইউটিউব বেনাৰ। তাৰ ভিতৰত আপোনালোকৰ যোনখন ভাল লাগে সেইখন চিলেক্ট কৰক। দুনিয়াৰ আহিব আপোনালোকে গেমিং, মিউজিক, যি লাগে আপোনালোক, খোৱা বোৱা
প্ৰত্যেক টাইপৰ আপোনালোকে ইয়াত পাই যাব। তাৰপিছত এইখন মোৰ ভাল লাগিছে, মই এইখন চিলেক্ট কৰিম। তাৰপিছত যিটো ইয়াত মানুহ আছে সেই মানুহটো চেঞ্জ কৰি মোৰ যিটো চেনেলৰ DC আছিল সেইটো মই ইয়াত পুট কৰি দিম। তাৰপিছত ইয়াত যিখিনি অদৰকাৰী বস্তু আছে, যিখিনি নালাগে সেইখিনি মই কাটি পেলাম। আৰু তাৰ আগতে মই কি কৰিম, যিটো ইয়াত আছে সেইখিনি কাটি মোৰ চেনেলটোৰ নামটো মই দি দিম। মোৰ চেনেলটোৰ নাম কি আছিল, বিটবক্স ডেন্স ক্ৰিউ আছিল। তো বিটবক্স ডেন্স ক্ৰিউ বুলি লিখি মই এইটো এডজাষ্ট কৰি ল'ম। আপোনালোকে দেখিছেনে এইটো কি একেবাৰে প্ৰফেচনেল টাইপ লাগিছে, পূৰা নিজে বনোৱা টাইপ লাগিছে, হয়নে নহয়? তো এনেকুৱা হ'ল। আৰু যিখিনি অদৰকাৰী আছে সেইখিনি মই কাটি পেলাম। কাটি পেলালে মোৰ যিটো তাৰপিছত এইখিনি হোৱাৰ পিছত যেতিয়া মই আপলোড কৰিম, আপলোড কৰিলে কি মজা লাগিব, হয়নে নহয়? তো মোৰ হৈ গ'ল, লগো হৈ গ'ল, বেনাৰ হৈ গ'ল। এতিয়া মই আহিম আকৌ কলমটোত ক্লিক কৰিম। তাৰপিছত যিটো প্ৰফাইল পিকচাৰ চেঞ্জ কৰা আছিল তাত মই যিটো DC বনালোঁ সেইটো মই ছেভ কৰি ল'ম। ছেভ কৰাৰ পিছত কি হ'ল, মোৰ চেনেলৰ যিটো প্ৰফাইল পিকচাৰ আছিল সেইটো হৈ গ'ল। তাৰপিছত মই কি কৰিম, এবাৰ বেনাৰ চিলেক্ট কৰিম। এই দেখিছেনে আপোনালোকে যিটো প্ৰফাইল পিকচাৰ সেইটো DC হৈ গ'ল। তাৰপিছত মই কি কৰিম, আকৌ এবাৰ বেনাৰ চিলেক্ট কৰিম। বেনাৰখনৰ কাৰণে মই বনাই লৈছিলোঁ নহয়, সেই বেনাৰখনে মই কি কৰিম, আকৌ ইয়াত আনিম। তাৰপিছত মই অলপ এইটো এডজাষ্ট কৰি ল'ম। এডজাষ্ট কৰি লৈ মই কি কৰিম, ছেভ কৰি দিম। ছেভ কৰি দিয়াৰ পিছত মোৰ কি হৈ গ'ল, চেনেলটোৰ আকৌ মই কি কৰিম, মোৰ লগৰ বেনাৰ হৈ গ'ল। মই ইউটিউবটো একবাৰ কাটি দিম, কাটি দি পেলাই আকৌ মই খুলিম। খোলাৰ পিছত আপোনালোকে দেখিব ইয়াত এইয়া দেখিছেনে বিটবক্স ডেন্স ক্ৰিউ বুলি দেখিছে নহয়। এই চাওক প্ৰফাইল পিকচাৰটো চেঞ্জ হ'ল, পূৰা একেবাৰে প্ৰফেচনেল টাইপ লাগিছে, হয়নে নহয়? প্ৰফেচনেল টাইপ যদি বনায় তেতিয়াহ'লে আপোনালোক এইটো ডেছক্ৰিপশ্যন কি ধুনীয়া ডেছক্ৰিপশ্যন। যদি আপোনালোকে ইউটিউবত যদি প্ৰফাইল পিকচাৰ, ডেছক্ৰিপশ্যন আৰু যদি বেনাৰখন পূৰা প্ৰফেচনেল টাইপ বনায় তেতিয়াহ'লে আপোনালোকৰ কি হয়, ছাবস্ক্ৰাইবাৰ বহুত বেছি বাঢ়ে। তেতিয়াহ'লে মানে কি ইউটিউবৰ যিটো আপোনালোকৰ চেনেলটো চাব, ইউটিউবে যেতিয়া আপোনালোকৰ চেনেলটো চাব তেতিয়াহ'লে আপোনালোকৰ ডেছক্ৰিপশ্যনত কি কৰে, ভাল যদি ইংলিছ দেখা পায় তেতিয়াহ'লে আপোনালোকে চেনেলটো গ্ৰ' কৰাত সহায় কৰে বহুত। তো হৈ গ'ল, ChatGPT ইউজ কৰি আপোনালোকে নাম, ডেছক্ৰিপশ্যন কৰিলে। তাৰপিছত কেনভা ইউজ কৰি আপোনালোকে প্ৰফাইল পিকচাৰ, বেনাৰ বনালে। আৰু এইখিনি হৈ যোৱাৰ পিছত আপোনালোকে ভিডিঅ' বনাব পাৰে। আৰু কিহৰ ওপৰত ভিডিঅ' বনাব সেইটো আপোনালোকে ChatGPTত পাই যাব। চাব, যদি আপোনালোকৰ ডেন্স কৰি ভাল লাগে বা খোৱা বস্তু বনাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে ChatGPTত গৈ আপোনালোকে লিখিব পাৰে যে, তাত চাৰ্চ কৰিব পাৰে যে মোৰ খোৱা বা ডেন্স কৰাত মোৰ ইণ্টাৰেষ্ট আছে, মই কিহৰ ওপৰত ভিডিঅ' বনোৱাটো উচিত। তো ChatGPTত আপোনালোকে গম পাব যে তাত লিষ্ট এখন আহি যাব, আপোনালোকে কিহৰ ওপৰত ভিডিঅ' ট্ৰাই কৰিব পাৰে। আপোনালোকে এদিন ভিডিঅ' বনাই আপোনালোকে ভিউজ নাপাব পাৰে, 2 দিন বনালে, 3 দিন বনালে। যদি আপোনালোকে 10টা ভিডিঅ' বনায় তেতিয়াহ'লে ইউটিউব এলগৰিথমে কি কৰে, মানুহৰ তাত যিমান পাৰে সিমান পঠোৱাৰ ব্যৱস্থা কৰি দিয়ে। আৰু এনেকৈ যদি আপোনাৰ এটা ভিডিঅ' ভাল হৈ যায় তেতিয়াহ'লে আপোনাৰ ইউটিউব চেনেলৰ জাৰ্নি তাৰ পৰা ষ্টাৰ্ট হৈ যাব। মোৰ ভিডিঅ'টো কেনেকুৱা পালে সেইটো তলত কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব।